সিদ্ধা দা, এইবাৰ এটা আমাৰ ৰাউণ্ড থাকে লাভ ষ্টৰী, মোৰ এছামিছ মিক্সাৰ এটা ৰাউণ্ড থাকে লাভ ষ্টৰী। আপোনাৰ লাভ ষ্টৰীটো লাভ ষ্টৰী লাভ মেৰিজ আছে হয় চাগে, আমাৰ মিক্স লাভ লাভ এণ্ড মিক্স আছে, মিক্স আছে, মিক্সটোৱে আজি জানিব বিচাৰিম আৰু দৰ্শকো জানিব বিচাৰিব। আমাৰ মানে কি হৈছে জানা, মোৰ সেই মা ঢুকোৱাৰ সময়, মই সুধিম সুধি আছোঁ প্ৰথমতে, প্ৰথমতে হ'ল সিদ্ধাৰ্থ গোস্বামীৰ জীৱনত প্ৰথম প্ৰেম কেতিয়া হৈছিলে? প্ৰথম প্ৰেম, প্ৰথম প্ৰেম, প্ৰথম প্ৰেম একদম প্ৰিপেৰেটৰীতে হৈছিলে, প্ৰিপেৰেটৰীতে হৈছিলে একদম ন অলপ আৰু আৰু যি বুজা সময়ত মোৰ ফাৰ্ষ্ট ক্ৰাছ আছিলে ক্লাছ ইলেভেনত, ইলেভেন সেইটো কেনেকুৱা আছিলে? ফ্ৰেণ্ডছ আছিলে মানে ছোৱালীজনী ভাল লাগিছিলে যথেষ্ট, বাট মানে সেই লাভ বুলি নহয় আৰু, মানে মোৰ কি হৈছিলে, মই ক্লাছ ওৱানৰ পৰা টেনে বোলে বয় স্কুলত, ইলেভেনৰ প্ৰথম আহিয়ে কো এডুকেশ্যনত সোমালোঁ, ছোৱালীজনী খুব ভাল লাগিলে, কিন্তু কথা ক'বলৈ সাংঘাতিক ভয় লাগে, মই এতিয়াও ছোৱালীৰ লগত কথা পাতিব খুব ভয় খাওঁ, লাজ এটাই আছে নে কি নাজানো, ফোনৰ কথা পাতিব ইজি, মুখে মুখে কথা পাতি উঠিব, ক্লাছ ইলেভেনত আছিলে সেইটো আছিলে। তাৰপিছত এতিয়া আহিছোঁ কিনকিনি, কিনকিনি ক'ত কেতিয়া প্ৰথম বা কেনেকৈ হ'ল গোটেইখিনি? মোৰ মা ঢুকোৱাৰ সময়ত আমাৰ ঘৰত মানে মানুহে আহিছিলে, কিনকিনিহঁতৰ ৰিলেটিভ এগৰাকী আহিছিলে, তেওঁ গৈ পেলাই তাত ক'লেগৈ যে এনেকৈ নিপনৰ ল'ৰাটো আছে বিয়াৰ মানে খুব ভাল ল'ৰাটো বিয়াৰ কাৰণে ভাল বুলি কৈছে, মই সেইটো সময়ত ভাল হৈ আছিলোঁ, তো হেৰি সেইটো বুলি ক'লে, তাৰপিছতে কিনকিনিয়ে সেইটো কথা নাজানে, ময়ো নাজানো, তাই মোক ফেচবুকত মেছেজ কৰিছিলে কণ্ডলেঞ্চৰ কাৰণে, ময়ো ৰিপ্লাই দিলোঁ সেনেকৈ, ফেচবুকত আছিলে আগৰ পৰা, ফেচবুকত আছিলে, চিনাকি আছিলে আগৰ পৰা, নাই নাই সেনেকৈ ফ্ৰেণ্ড ৰিকুৱেষ্ট নহয়, তাই জাষ্ট মেছেঞ্জাৰত মেছেজ পঠিয়াইছিলে, মেছেজ পঠিয়াইছিলে যে আই এম চ' চৰি টু হিয়াৰ, তেতিয়া মই ৰিপ্লাই দিলোঁ, সেনেকৈ সেনেকৈ কথা পতা আৰম্ভ হ'ল, তেতিয়া মিছন চেনেল শ্বুটিং চলি আছে, তাৰপিছত আমি ডিচাইড কৰিলোঁ এবাৰ লগ পাওঁ, লগ পালোঁ, প্ৰথম ডেট কৰিছিলোঁ জি টি চিত ক্ৰিকেট মেটচৰ ফিল্ডৰ মাজত, চাৰিওফালে অডিয়েঞ্চ, মাজত আমি দুটা বহি আছোঁ, ডেট বুলি কোনো গম পোৱা নাই কিন্তু ডেট হৈ আছে আৰু, তাৰপিছত সেনেকৈ ছেকেণ্ড আকৌ লগ পালোঁ, থাৰ্ড লগ পালে, লগ পাই লগ পাই ভাল লাগিলে। প্ৰপ'জ কেতিয়া কৰিছিলে না কি কেনেকুৱা সেইবিলাক? ফ্ৰেংকলি এইটো কিংকিনিক যদি সোধা, তাই মোক তোমাৰ আগৰ আগতে পিটিব, কাৰণ আজিলৈকে না মই কিংকিনিক প্ৰপ'জ কৰিছোঁ নাই মোক পাই গৈছে, তাই সদায় ভাবে ই আজি কৰিব আজি কৰিব একো নাই, তাৰপিছতে এই কথাটো মই মোৰ জেঠাই এগৰাকীক ক'লোঁ যে এনেকৈ ছোৱালী এনেছে খুব ভাল লাগে, জেঠাইক মই এনেই কৈছিলোঁ বুজা, দেউতাক দেউতাক কৈ দিলেহে, ডাইৰেক্ট ফোন কৰি ৰাজে এনেকুৱা এনেকুৱা কৰিছিলোঁ, দেউতাই মোক ফোন কৰিছে তোমাক মই বেয়া পাইছোঁ, পিছে কিয় দেউতা, পিছে তুমি মোক বন্ধু বুলি নাভাবা, মোক ক'ব পৰা নাছিলে এইটো কথা, মই দেউতাৰ পৰা সেইটো ৰিয়েকশ্যন ভাবিবই পৰা নাই সেনেকৈ ৰিয়েকশ্যন দিব বুলি, ইয়াতে তেতিয়া আই থিংক শাহুবুৱাৰী শ্বুটিং চলি আছিলে কিংকিনিৰ, ব্ৰেক হৈছে বিচনাত শুই আছে তাই, কিংকিনি এনেকুৱা এনেকুৱা কথা, তাই এটা জাপত বিচনাৰ পৰা উঠিছে কি কোৱা, কৈছে দেউতাই এনেকুৱা এনেকুৱা কৈছে, দেউতাৰ ৰিয়েকশ্যনটো কিন্তু ভাল, তাইও ঘৰত ক'লে, এনেকৈ লগ পালে, তেতিয়া সেই কথাটো ওলালে আগতে প্ৰপ'জেলো আহিছিলে বুলি, সেনেকৈ সেনেকৈ বিয়া হ'ল আৰু আমাৰ, এতিয়ালৈকে প্ৰপ'জেল হোৱা নাই, আজিলৈকে প্ৰপ'জ হোৱা নাই, আজি থাকিলে প্ৰপ'জ কৰিব দিলোহেঁতেন, এদিন আহিব লাগিব কিংকিনিয়ে, তুমি যদি এইটো এইটো এপিছ'ড আজি যেতিয়া চাব, তাইক ই প্ৰপ'জ কৰাৰ কাৰণেই মই যাম এতিয়া ইণ্টাৰভিউটোৰ কাৰণে, কিংকিনি আহিব লাগিব প্ৰপ'জ কৰিবলৈ, মোৰ ৰেডিঅ'চো আছিলে লৈ আহিছিলোঁ, আজিকালি মোৰ ৰেডিঅ'চ থাকেই বেলেগ বেলেগ, তাৰপিছত সেই এতিয়া সুধিব পাৰিছে যে কিংকিনি কি ভাল লাগিছিলে আপোনাৰ? ইন'চেঞ্চ এটা আছে ছোৱালীজনীৰ, হা, আৰু কামৰ প্ৰতি ডেডিকেশ্যন এটা আছে, যিখিনি কৰে সঁচাকৈ কৰে, আৰু ছেল্ফ ইণ্টিগ্ৰিটিটো খুব ভালকৈ মেইনটেইন কৰি থয় তাই, মানে কোনোবাই কিবা কাৰণে তাইক ডাউন কৰিব খুজিলে তাই নিজৰ ছেল্ফ ৰেচপেক্টটো কেতিয়াও লুজ নকৰে, আৰু সেই বস্তুটো আমাৰ ফেমিলিত পুৰা মানে চবৰে সেইটো আছে, ছেল্ফ ৰেচপেক্ট কেতিয়াও লুজ নকৰে, সেই বস্তুটো মোৰ মেক্সিমাম এপিল কৰিছিলে সেই বস্তুটো। হয় হয়, আৰু এতিয়া তেওঁ হেৰিত কৰিছে কায়ামত কিৰাত, কায়ামত কোনটো চেনেলত আছিলে? ষ্টাৰ প্লাছ, ষ্টাৰ প্লাছত আছিলে, সেইখনৰ চলি আছে ন? চলি আছে, আঠটা এপিচ'ড গ'ল, তাই অলমষ্ট এবছৰ কণ্ট্ৰেক্ট ছাইন কৰিছে, অহা বছৰলৈকেতো চলিব, তাই ওৱান অফ দ্য মেইন নেগেটিভ লিডছ হয়, চ' সেইটো কাৰণে ফুল চুইং বিজি, তাই আণ্ডাৰৱৰ্ল্ডৰ ৰিলিজতো আহিব নোৱাৰিলে, আহিব নোৱাৰিলে, এদিনৰ ছুটি দিছিলে, এদিনত আহি লাভ নাই একো, নাই নাই, সেই চলি আছে আৰু তাই। হয়, সিদ্ধাৰ্থ এতিয়া কিনকিনিৰ লগত আপোনাৰ কাজিয়া চাজিয়া লাগে নালাগে? লাগে লাগে, ভাল। কেনেকুৱা কাজিয়া মানে? চোৱা, মই বেচিকেলি মানুহটো অলপ এলেহুৱা হয় ফ্ৰেণ্ডলি, তো ধৰা মই অফিচৰ পৰা ঘূৰি আহিলোঁ বা জিমৰ পৰা ঘূৰি আহিলোঁ, বিচনাখন তেনেকৈ শুই থাকিলোঁ, তাই শ্বুটিঙৰ পৰা আহি পেলাই দেখে বিচনাখন পাৰা মেলা নাই, মোৰ এলাহ লাগিছে মানে পৰি আছোঁ, আম আম গালি খাওঁ, তোমাৰ নিজৰ ঘৰ বুলি ট্ৰিট নকৰা, তুমি ভালকে ৰাখিব নোৱাৰা, অলপ চাফাকে থাকিব লাগে, শুব পৰা হৈ আছে ন, শুই থাকা, মোৰ সেইটোৱে, তাই দিয়ে মোক তামাম গালি,
সেনেকৈ কাজিয়া লাগে কেতিয়াবা কেতিয়াবা টাইম মোৰ মানে অভাৰশ্বিফ্ট যেতিয়া কেতিয়াবা লগা হয় বা কামত মই কেতিয়াবা বিজি থাকোঁ কল চল নকৰোঁ তেতিয়া কাজিয়া লাগে কিন্তু এনেকুৱা ছিৰিয়াছ ধৰণৰ কাজিয়া নহয় জানো এই চুইট কাজিয়াবিলাক লাগে আৰু কিবা ফানি মোমেণ্ট আছে নেকি এই বাইটো ডাঙৰ এটা কথাটো ফানি মোমেণ্টছ মানে কি আমি ফাৰ্ষ্ট যেতিয়া আমি ডেটত গৈছোঁ মোৰ মানে অভ্যাসী জানা বম্বেত যিমানখিনি পে'মেণ্টছ কৰোঁ চব কাৰ্ড পে'মেণ্টছ কৰোঁ ইয়াত এক ৰেষ্টুৰেণ্টত লৈ গ'লোঁ ময়ো সেই এটা ইণ্টেনশ্যনত আছোঁ যে কাৰ্ড পে'মেণ্ট কৰিম এতিয়া মান্থ মইতো নাজানো ৰেষ্টুৰেণ্টখনত কাৰ্ড নাই বুলি প্ৰথম ডেটত তাই পে'মেণ্ট কৰিব লগা হৈছে মোৰ বিলৰ মইতো তামাম লাজত পৰিলোঁ তাই মোক এতিয়াও সেই কথাখিনি শুনে প্ৰথম ডেটত মই পে'মেণ্ট কৰিলোঁ সেইটো কি ধৰণৰ ডেট আছিলে বাৰু ছোৱালীজনীয়ে পে'মেণ্ট কৰিছে ল'ৰাটোৱে কৰা নাই কৈছোঁ হ'ল আৰু মই পিছত মেকআপ কৰি দিম নহয় কৈছে আজিলৈ কেতিয়াও জীৱনত মেকআপ নহয় বোলে সেইটো প্ৰথমবাৰ মই পইচা দিছোঁ জীৱনত মেকআপ হ'বই নোৱাৰে বোলে তো সেইটো আমাৰ এটা আছে আৰু টাইম এণ্ড এগেইন চলি থাকে আৰু তেনেকুৱা বহুত থাকিব বহুত ঠিক আছে আমি এতিয়া কাৰণে থেংক ইউ ছ' মাছ নেক্সট টাইম কিনকিনি আৰু সিদ্ধাৰ্থক একেলগে বহাই ভালকৈ যেতিয়া টাইম মিলে আৰু দুয়োগৰাকী একেলগে আহিলে তেতিয়া ভালকৈ আৰু জানিম একদম।